नमस्कार छात्र छात्री फ्लिप क्लासरूम लो तुमलोक पुनर्बार स्वागत जानाइछो इतिमध्ये आमी आलोचना करि थका पात्र आछिल दीघा समीकरणर लगत जड़ित सांख्यिक समस्या आमी इतिमध्ये आमी आलोचना करिलो आजि तुमलोकर लगत आलोचना करिम आक्षरिक किछुमान समस्या तार बाबे मैं एटा प्रश्न लिखिओ राखिछो प्रश्न तो हल दुटा बर्गक्षेत्रर कालिर जोगफल 468 बर्गमीटर मैं मीटर स्क्वायर लिखिछो ठीक आछे जदि बर्गक्षेत्र दुटार परिसीमार पार्थक्य 24 मीटर तेंते बर्ग दुटार बाहुर दैर्घ्य निर्णय करा प्रश्न तो 2020 सन मेट्रिक परीक्षा अहा देखा गई तार आगे आम दो कथा आलोचना कर लिमिति बर्ग क्षेत्र सदा कल बाहू स्कुआर जदि बर्ग तो बाहू दैर्घ्य जदि मैं एरु तैयार कल हम इल हम ए स्कुआर बुझी पासा बाहू स्कुआर और परिसीमा चार पूरण बाहू अर्थात ए बाहु दैर्घ्य बर्ग तो परिमा हम 4a ठीक है मैं प्रश्न तो आगते मैं सर्वप्रथम मूक जीतु सूदी बर्ग दूटार बाहुर दैर्घ्य निर्णय कर मैं सहे धरी लम धरा हल बर्ग क्षेत्र दूटार बाहुर दैर्घ्य क्रमे एक्स और वाई मैं धरी लैस बर्ग क्षेत्र बाहु दैर्घ्य एक्स और वाई एतिया बर्ग तो जो बाहु दैर्घ्य एक्स है तेतिया हला काली तो किमान हबो हय एक्स स्क्वायर ठीक है तेने दरे वाई तो क्षेत्र कि हबो वाई स्क्वायर काली आरु परिसीमा बुली कय दिया लगा लगे जदि परिसीमा तो साउ तेतिया हले बर्ग क्षेत्र तो x बाहु दैर्घ्य तो क्षेत्र हम 4x और y बाहु दैर्घ्य तो क्षेत्र हम 4y ठीक है तेने हले प्रश्न तो साउ जे दुटा बर्ग क्षेत्र कालिर जोगफल तो बाहु दैर्घ्य x और y आसिले हे हे एकम शर्त मते मय लैछु जे x स्क्वायर प्लस y स्क्वायर इक्वल 468 मीटर स्क्वायर किहर कारणे x और कालि x स्क्वायर y और कालि y स्क्वायर और जोग फल 468 ठीक আছে नेक्स्ट सुसा जदि बर्ग क्षेत्र दुटार परिसीमार पार्थक्य लगते कय थौ पार्थक्य अर्थात वियोगफल हे बर्ग क्षेत्र दुटार परिसीमार पार्थक्य दुयो शर्त मते परिसीमार पार्थक्य परिसीमा बुली कय दिया लगे किमान हबो जदि x बाहु दैर्घ्य तेनाले परिसीमा हबो 4x आरो पार्थक्य गतिके माइनास इतो होल 4y परिसीमा पार्थक्य किमान कसे 24 मिटार ठीक আছে মই এটা সাইড কমন লৈ লওঁ পাৰো লৈ লৈছো এবিন আকৌ সাইড গুছি গ'ল 6 থাকি আছে মই ওপৰ ঠাইত হ'ব লাগে মই ঠাইত আছে এতিয়া ऋणात्मक चिन्ह আছে গতিকে ঋণাত্মক চিহ্নটো সমান চিহ্ন এফালে লৈ ললো ধনাত্মক হলে 6 টো এৰ কাষলে লৈ ললো অৰ্থাৎ y টো মই অকল ৰিয়া ললো এটা মই ধুনিয়াকৈ লিখি লব পাৰো যে y ইকুৱেল টু x - 6 মই ইয়া नामकरण कर बहुवा मैं पूर्वते आस स्क्वायर प्लस वाई स्क्वायर इक्वल टू आज 468 आज सबा मैं यार क्षेत्र मैं वाई क्षेत्र अक वाई टू क्षेत्र वाई मैं कि एक्स माइनास सिक्स मैं कहना वाई तो मोहारे पानी यार द्वारा लिखिल कि एक्स माइनास सिक्स और स्कुआर तो आसे मैं धुनिया लिखी होल स्कुआर है इगे आम बस जानव लगे ए माइनास बी होल स्कुआर सूत्र तो जानव लगे ए ए माइनास बी होल स्कुआर इक्वल टू आज ए स्कुआर माइनास टू ए वि प्लस वि स्कुआर और सूत्र तो आम मौखिक भाव इतने बहुम
হৈ গল x স্কয়ার প্লাস x মাইনাস 6 হোল স্কয়ার অর্থাৎ a মাইনাস b হোল স্কয়ার অর্থাৎ a স্কয়ার মাইনাস 2ab 6 গুণ 12x প্লাস 6 6 গুণ 36 ইকুয়াল 468 ক্লিয়ার মই একে খাইটা কৰিব না লাগে নেক্সট ফাইট কৰিছো x স্কয়ার আৰু x স্কয়ার আৰু x স্কয়ার দুটা হৈ গল গৈকা 2x স্কয়ার মাইনাস 12x আৰু 36 আৰু সমান চিহ্নৰ এক আখৰ লৈ লৈ হ'ব 468 টো মাইনাসৰ ইকুৱেল 0 এতিয়া পাই গলো মই 2x স্কয়ার মাইনাস 12x 468 আৰু 36 দুটা বিপৰীত চিহ্ন যুক্ত গতিকে ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰিলো মই 432 পালো আৰু ডাঙৰটোৰ পৰা মাইনাস চিহ্ন থকাৰ হেতুকে মাইনাস চিহ্ন আহিলে ইকুৱেল 0 এতিয়া যদি আমি লক্ষ্য কৰো যে আমি সমীকৰণটো পাইছো 2x স্কয়ার মাইনাস 12x মাইনাস 432 ইকুয়াল 0 ই দ্বিঘাত সমীকরণৰ আদৰ্শ ৰূপত আছে আদৰ্শ ৰূপত আমি পাইছো x স্কয়ার প্লাস bx প্লাস c ইকুয়াল 0 কিন্তু ইয়া ডাঙৰ হৈছে আমি দুই এটা কমন লৈ পিনে সৰু কৰি লব পাৰিম মই দুই এটা কমন লৈ পেলালো x স্কয়ার মাইনাস 6x মাইনাস 216 ইকুয়াল 0 এতিয়া এইটো হৈ গ'ল আমাৰ দ্বিঘাত সমীকরণ এতিয়া আমি আগতে শিকি অহা অনুসৰি ইয়াক উৎপাদক বিশ্লেষণ নতুবা বৰ্গ সম্পূৰণ নতুবা সূত্র প্ৰয়োগ কৰি সমাধান কৰিব পাৰো যেতিয়া উৎপাদক বিশ্লেষণ পদ্ধতিটো খুব সহজ হয় হে আমি উৎপাদক বিশ্লেষণ পদ্ধতিৰে সমাধান কৰিম ঠিক আছে মই উৎপাদক বিশ্লেষণ কৰিছো ইয়াতে এটা সো আগতে পাই অহা অনুসৰি এ আৰু সি ৰ পূৰণফল উলিয়াব লাগিব গতিকে ইয়াত এ ঠাইত এক আছে আৰু ইয়াতে কিমান আছে 216 216 আৰু একৰ পূৰণফল 216 হয় এতিয়া মই উৎপাদক বিশ্লেষণ কৰো উৎপাদক ভাঙো মৌলিক উৎপাদক 2 এ কৰিলো 2 1 2 0 8 তাৰপিছত 2 এ কৰিলো 2 54 2 এ কৰিলো 2 27 3 এ কৰিলো 3 9 3 3 এতিয়া 216 মানে হ'ব 2 পূৰণ 2 পূৰণ 2 পূৰণ 3 পূৰণ 3 পূৰণ 3 ৰ পূৰণফল এতিয়া মই এহ পূৰণফল গিতাৰ পৰা জোৰ বনাই লব পাৰিম জোৰ বনাইছো মই এটা 2 দুগুণ 4 4 দুগুণ 8 ইয়াতে 3 3 গুণ 9 9 3 গুণ 27 অৰ্থাৎ 8 আৰু 27ৰ পূৰণফল 216 পাম কিন্তু এতিয়া কথা হল আমি পূৰ্বতে শিকি অহা অনুসৰি এই উৎপাদক কেইটাৰ মাজত হয় যোগ নতুবা বিয়োগ কৰিলে এই মাজৰ 6টো পাব লাগিব পাম নে বাৰু 8 আৰু 27ৰ মাজত যদি যোগ কৰো 35 পাম আৰু বিয়োগ কৰিলে মই পাম 19 নেক্সট আমি চাওঁ বেলেগ এটা জোৰা 3 3 গুণ 9 2 গুণ 18 আৰু এতিয়া চাওঁ 3 2 গুণ 6 2 গুণ 12 পাম নে 18 আৰু 12 যোগ কৰিলে 30 পাম 18 বা 12 গুণ থাকিল 6 পাম নিশ্চয় ইয়াতে মই লিখিম x স্কয়ার মাইনাস 18 বিয়োগ 12 কাৰ জাগা লিখিছো 6 জাগা লিখিছো ইনটু x মাইনাস 216 ইকুৱেল 0 এতিয়া আমাৰ সৰলীকৃতৰ ওপৰত নিবলৈ চাম x স্কয়ার মাইনাস 18x মাইনাস ইনটু মাইনাস প্লাস 12x মাইনাস 216 ইকুৱেল 0 মই এটা কমন লম x স্কয়ার আৰু ইয়াতে x আছে কমন আহি গল x সো x মাইনাস 18 নেক্সট প্লাস চিহ্ন আছে প্লাস দিলো 12 আৰু 216 মাজত ঠিক 12 আহিব কমন x মাইনাস 18 ইকুৱেল 0 মই তলৰ কি মহাই লৈছো একেবাৰতে তেতিয়া হলে পালো x মাইনাস 18 ইনটু x প্লাস 12 ইকুৱেল 0 এতেকে x মাইনাস 18 ইকুৱেল 0 বা x প্লাস 12 ইকুৱেল 0 x equal to 18 আৰু এটা কে পালো মই x equal to minus 12 এতিয়া প্ৰশ্নটো আছিল আমি দুটা বৰ্গক্ষেত্ৰৰ বাহু দৈৰ্ঘ্য লগত জড়িত গতিকে বাহু দৈৰ্ঘ্য কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে সেই কাৰণে ইয়াক মই লিখিম অগ্ৰাহ্য মানে গ্ৰহণযোগ্য নহয় থাকিল তেতিয়া x টো হৈ গ'ল মোৰ 18 x আছিল যি এটা বৰ্গৰ বাহু দৈৰ্ঘ্য 18 পালো এতিয়া আনটো আছিল y তেতিয়া y লগত মই এটা শর্ত আছিল দুই পৰা পাইছিলো মই দুইটো লিখিছিলো মই y equal to x minus 6 পূৰ্বতে মই মহাই কৈছো চাইবা 18 minus 6 মানে কিমান পালো 12 তেতে মই পাইছো x equal to 18 আৰু y equal to 12 হে হে মই লিখিব পাৰিম এটাকে বৰ্গ দুটাৰ বাহুৰ দৈৰ্ঘ্য মই ধৰা হলো লিখি থৈছো কেনে ধৰণে বৰ্গটা বাহুৰ দৈৰ্ঘ্য ক্ৰমে x ধৰিছিলো গতিকে x মানে মই পাইছো কিমান 18 মিটাৰ আৰু y মানে কিমান লৈছে 12
মিটার আৰু থাকিল এককটো মই মিটাৰ লিখিছো কাৰণ এটা প্ৰশ্নটো মিটাৰ হ'ব আছে আৰু এটা সাংখ্যিক সমস্যা লৈ পিনে আমি প্ৰশ্নটো সমাধান কৰি চাওঁ আহা এতিয়া হলে আমি দেখা পাম যে প্ৰশ্নটো মই লিখি থৈছো 3 বছৰ আগতে কুমলীৰ বয়সৰ প্ৰতিক্ৰম আৰু এতিয়াৰ পৰা 5 বছৰৰ পিছত তেওঁৰ বয়সৰ প্ৰতিক্ৰম প্ৰতিক্ৰমৰ যোগফল 1/3 তাই বৰ্তমান বয়স নিৰ্ণয় কৰা প্ৰশ্নটো ভালদৰে লক্ষ্য কৰিলে দেখা পাম আমি এই প্ৰশ্নটো আছে যে 3 বছৰ আগতে ধৰা হওক মোৰ বয়স বৰ্তমান 25 বছৰ যদি মোৰ 5 বছৰ আগত যদি বয়সটো সুধা হয় তেতিয়াহলে মোৰ 25ৰ পৰা 5 গ থাকিল 20 অৰ্থাৎ মোৰ বিয়োগফল আহিব ঠিক আছে বাৰু মন ৰাখিবা প্ৰতিক্ৰম প্ৰতিক্ৰম অৰ্থাৎ তাৰ উলুতাটো অৰ্থাৎ যদি মই x বুলি ধৰো xৰ প্ৰতিক্ৰম অৰ্থাৎ 1/x কিহৰ কাৰণে ইয়াতে হৰটোৰ হৰটো ইয়াতে 1 থাকে প্ৰতিক্ৰম বুলি কলে ই উলুতা হৈ যায় অর্থাৎ ইয়ার x এর প্রতিক্রম মই কিমান লিখিব পাৰিম 1/x ঠিক আছে এটা কথা মই মন ৰাখি ললো এতিয়া এই প্ৰশ্নটো আকৌ আহিছে 4.3 সাইন অফ কোৱেশ্চন হয় 2017 চনৰ এসএসএলসি কোৱেশ্চন পৰীক্ষাটো আহা পোৱা দেখা পোৱা গৈছে এটা প্ৰশ্নটো আকৌ এবাৰ চাওঁ 3 বছৰ আগতে কোৱালিৰ বয়সৰ প্ৰতিক্ৰম আৰু এতিয়াৰ পৰা 5 বছৰ পিছত তেওঁৰ বয়সৰ প্ৰতিক্ৰমৰ যোগফল 1/3 তাইৰ বৰ্তমান বয়স নিৰ্ণয় কৰা ঠিক আছে এই প্ৰশ্নটো মই সর্বপ্রথমতে সুধিছে আমাক তার বর্তমান বয়স মই এখানে ধরে লম যে ধরা হল কুঁয়লির বর্তমান বয়স ইকুয়াল x বুলি ধরেছো মই বর্তমান বয়স এতিয়ার বয়সটো ধরে লৈছো আৰু যদি মই এতিয়া 5 বছৰ পিছত পিছত বুলি যে কম মানে আৰু পাছলৈ আৰু 5 বছৰ পিছত তেওঁৰ বয়স হ'ব x + 5 5 বছৰ পিছত x + 5 এতিয়া কৈছে যে এই বয়সটোৰ প্ৰতিক্ৰম অৰ্থাৎ ইয়াৰ কেনে পাই যাব যদিহে x ৰ প্ৰতিক্ৰম 1/x হয় তেনেহলে x + 5 ৰ প্ৰতিক্ৰম হ'ব 1/x + 5 মন ৰাখিব লাগিব ঠিক আছে এতিয়া প্ৰশ্নমতে আমি পালো ইয়াতে আৰু কথা 3 বছৰ আগতে কুঁৱলীৰ বয়সৰ প্ৰতিক্ৰম আৰু এতিয়াৰ পৰা 5 বছৰ পিছত তেওঁৰ বয়সৰ প্ৰতিক্ৰমৰ যোগফল আৰু এটা বস্তু থাকিল মোৰ ইয়াতে উলিয়া বোলে 3 বছৰ আগত তেওঁৰ বয়স আগত বুলি কলে হ'ব x - 3 কাৰণ যদি মোৰ বয়স 25 বছৰ হয় তেতিয়াহলে 25 বছৰৰ যদি এতিয়া হৈ থাকে 3 বছৰৰ আগত বুলি কৈ দিয়া লগে লগে আৰু 3 বছৰ কমি যাব গতিকে 25ৰ পৰা 3 গল থাকিল মোৰ 22 হ'ব যেহেতু ইয়াতে x টো অজ্ঞাত আছে আমি নাজানো 25 বুলি কৈ দিব নোৱাৰো সেইটো কাৰণে কি লিখিছো মই x - 3 এটাকে প্ৰশ্নমতে দি চাওঁ তেতিয়াহলে 3 বছৰ আগত 3 বছৰ আগত হৈ গল তেওঁৰ বয়স x - 3 আৰু ইয়াৰ প্ৰতিক্ৰম গতিকে 1/x - 3 তাৰ পিছত ইটো কৈছে যে 5 বছৰ পিছত অৰ্থাৎ x + 5 আৰু প্ৰতিক্ৰম 1/ প্ৰতিক্ৰমৰ যোগফল গতিকে মাজত আহি গল যোগফল ইকুৱেল কিমান 1/3 এই প্ৰশ্নটো এটা যদি ভালদৰে পঢ়ি চাওঁ 3 বছৰ আগতে কোনলৈ বয়সৰ প্ৰতিক্ৰম 1/x - 3 3 বছৰৰ আগত আছিলে যোগফল আছে এ যোগফলটো কাৰণে প্লাস আহিছে আৰু 5 বছৰৰ পিছত অৰ্থাৎ x + 5 আৰু প্ৰতিক্ৰম আছে গতিকে 1/x + 5 ইকুৱেল কিমান বুলি কৈছে যোগফল 1/3 হে মই লিখিলো 1/3 এতিয়া দেখা পোৱা গৈছে যে ই দিগাত সমীকৰণ আদৰ্শ ৰূপত নাই ইয়াক মই প্ৰথমতে আদৰ্শ ৰূপলৈ নিবলৈ চেষ্টা কৰিম হে মই লখাটো লবলৈ লৈছো x + 3 আৰু x - 3 আৰু x + 5 ৰ মই লখাটো ললো এটো আহিলে তেতিয়া হলে হ'ব x + 5 plus x minus 3 equal 1/3 মোৰ ওপৰত ঠাই প্ৰয়োজন হ'ব গতিকে মই ওপৰত অংশখিনি মই মোহাৰি দিছো এতিয়া মই সমাধান কৰি গৈ আছো লগতে এতিয়া এইটো এটা পূৰণ হৈ আছে মই পূৰণ একে ঠাইতে কৰিছো x এ x ক কৰিলো x স্কোৱাৰ আকৌ x এ 5 ক কৰিলো plus 5x सेम माइनस 3x ऑफ कर लो माइनस 3x आको माइनस है प्लस है माइनस पूर्ण है ऐसे 3 इनटू 5 माइनस 15 और ऊपर है तो मोर x ये तो मोर
x আৰু x যোগ হৈ আছে 2x আৰু 5 টাৰ পৰা 3 টা গ থাকিল দুটা ডাঙৰ পৰা যেতিয়া যোগ চিহ্ন আছে গতিকে +2 = 1/3 এতিয়া কেছে কেছে পূৰণ কৰিম তাৰ কথা মই সৰু কৰি লৈছো যে ইয়াতে x স্কোৱাৰ +2x -15 = 1/3 2x +2 ইয়াতে 5 টাৰ পৰা 3 টা গ থাকিল দুটা ডাঙৰ পৰা প্লাস চিহ্ন আছে গতিকে +2x -15 ওকে नेक्स्ट मोर कैसे कैसे पूर्ण करें कैसे कैसे पूर्ण करा लगा लगे ए खिनी या लगा पूर्ण हबो अर्थात ई या लगा पूर्ण होले ई या लगा पूर्ण हो तो या लगा लगे एक और लगा पूर्ण होले ई एक खिनी है होगा x स्क्वायर प्लस 2x माइनस 15 और एक साथ दो ही लगा तीन ही पूर्ण हो तीन दुगुन 6x प्लस तीन ही दुगुन 6 मैं आधार पर बोले निबोला होले एक ता खालोलो मैं निबोला की बो ते मैं एक खालोलो निबोला सस्ता कर सो x स्क्वायर प्लस 2x 6x to x আছে আছে সমান সমান একাকল আনি মার 2x ৰ ওচৰত আহিম কাৰণ সদিক পদ সমূহতে ওচৰ ওচৰত লিখিব লাগে এছাতে প্লাস আছে এছাতে আইলা মাইনাস থাকি মাইনাস 15 প্লাস 6 টো সমান সমান একাকল আছিলে একাকল আনিছো মই মাইনাস 6 ইকুৱেল 0 এতিয়া সোৱা আদৰ্শ ৰূপটো আহি গৈছে x স্কোৱাৰ ইয়াতে সোৱা প্লাস 2x মাইনাস 6x সো 6 পৰা 2 টো বিয়োগ কৰিলে থাকিল 4x আৰু ডাঙৰ টো মাইনাস আছে গতিকে -4x ঠিক এদৰে এটো হ'ব -15 -6 অৰ্থাৎ 15 টকা ধাৰ আকৌ 100 টকা ধাৰ মানে ধাৰ 21 টকা এতিয়া সো আমি দীঘা সমীকৰণৰ আদৰ্শ ৰূপটো পাবলৈ সক্ষম হৈছো এতিয়া আমি ইয়াক উৎপাদক বিশ্লেষণ পদ্ধতিৰে সমাধান কৰিব লৈছো উৎপাদক বিশ্লেষণ পদ্ধতিৰে সমাধান কৰিবলৈ যাওঁতে আমি জানো ইয়াতে 21 আছে ইয়াত 1 আছে 21 আৰু 1 পূৰণ কৰিলে 21 হ'ল একৈশৰ উৎপাদক যদি আমি উলিয়াব লওঁ তেতিয়া হলে 3 7 গুণ 21 আৰু 7 3 গুণ 21 7 ৰ পৰা 3 গুণ থাকি আমি 4 টো পাই যাম হে মই লিখিছো যে x স্কোৱাৰ মাইনাস 7 মাইনাস 3 হোল ব্ৰেকেট x মাইনাস 21 ইকুৱেল 0 মই ওপৰৰ অংশখিনি পুনৰ মহাৰিব লাগিব এতিয়া আমি আগৰ দৰে ইয়া কি কৰিম এটো তোমালোকে উৎপাদক বিশ্লেষণ নকৰি পূৰ্ণ বৰ্গীকৰণ কৰিলে হোৱা হয় কিন্তু উৎপাদক বিশ্লেষণৰ সহজভাৱে উলিয়াব পাৰি কাৰণে মই উৎপাদক বিশ্লেষণ ব্যৱহাৰ কৰি আছো -7x -3x -21 = 0 এতিয়া মই আগৰ দৰে কমন লৈছো x -7 +3 কমন আহিব x -7 = 0 এতিয়া x -7 into x +3 = 0 এতেকে x -7 = 0 বা x +3 = 0 হে x = 7 আৰু এই চাইডে x -3 এতিয়া কথা হল যে মোৰ বয়স কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে হে মই ইয়া গ্ৰহণ যোগ্য নহয় বুলি লিখিম গ্ৰহণ যোগ্য নহয় কাৰণ বয়সৰ ক্ষেত্ৰ কেতিয়াও ঋণাত্মকত আমি ক'ব নোৱাৰো বুলি মোৰ বয়স বুলি -30 অৰ্থাৎ পূৰ্ব জন্মৰ কথা কোৱা হ'ব নহয়নে বাৰু আৰু সুধিছে আমাৰ বৰ্তমান বয়স হে আমি ধনাত্মকটো গ্ৰহণ কৰিলো আৰু আমি ধৰিলোঁ মতে কুঁৱলীৰ বৰ্তমান বয়স আমি কিমান বুলি ধৰিছিলো x বুলি ধৰিছিলো হে কুঁৱলীৰ বৰ্তমান বয়স হ'ব এতেকে কুঁৱলীৰ বৰ্তমান বয়স ইকুৱেল আমি x বুলি ধৰিছিলো আৰু x মানে কিমান দালে 7 হে হ'ব 7 আৰু বয়সৰ একক বছৰ হে কুঁৱলীৰ বৰ্তমান বয়স হ'ব 7 বছৰ ধৰিব পাৰিছা ছাত্ৰ ছাত্ৰী সকল আমি আৰু এটা সমস্যা লৈছো এতিয়া সমস্যাটো হ'ল দুটা স্বাভাৱিক সংখ্যাৰ বৰ্গৰ বিয়োগফল 180 সৰু সংখ্যাটোৰ বৰ্গ ডাঙৰ সংখ্যাটোৰ 8 গুণ হলে সংখ্যা দুটা নিৰ্ণয় কৰা প্ৰশ্নটো ভালদৰে পঢ়ি চাবা আৰু প্ৰশ্নটো 4.3 7 নম্বৰ কোৱেশ্চনটো হয় আৰু 2019 চনৰ মেট্ৰিক পৰীক্ষাত এই প্ৰশ্নটো আহিছে পুন প্ৰথমতে মই সংখ্যা দুটা নিৰ্ণয় কৰা বুলি কৈছে মই হে আৰু স্বাভাৱিক সংখ্যা মনত ৰাখিবা ধৰা হল সংখ্যা দুটা ক্ৰমে পাৰ কাম কৰো ধৰা হল মই ডাঙৰ হৰ বুলি কৈছো ডাঙৰ সংখ্যাটো ইকুৱেল x আৰু সৰু সংখ্যাটো ইকুৱেল y ঠিক আছে কাৰণ মোক কৈছে সংখ্যা দুটা নিৰ্ণয় কৰা আৰু
সৰু সংখ্যাটো ডাঙৰ সংখ্যাটো দুটা কথা আছে গতিকে মই এটা ডাঙৰ ৰৈলো এটা সৰু বুলি ৰৈলো তে একম শর্ত মডেল দি মই চাও যে কৈছে দুটা স্বাভাৱিক সংখ্যা বৰ্গৰ বিয়োগফল বৰ্গৰ বিয়োগফল গতিকে সংখ্যাটো যদি x হয় তো x ৰ বৰ্গ হ'ব x স্কোৱাৰ আৰু ঠিক এটা y ৰ বৰ্গ হ'ব y স্কোৱাৰ হে মই একম শর্ত মডেল কি হবে x স্কোৱাৰ মাইনাস y স্কোৱাৰ equal 180 clear মই এক বুলি নামাকৰণ কৰিছো নেক্সট আপ সৰু সংখ্যাটোৰ বৰ্গ সৰু সংখ্যাটো মোৰ আছে কি y আৰু ইয়াৰ বৰ্গ হ'ব কি হয় ইয়াৰ বৰ্গটো হ'ব y স্কোৱাৰ সৰু সংখ্যাটোৰ বৰ্গ ইকুৱেল সাবা ডাঙৰ সংখ্যাটোৰ আঠ গুণ গতিকে ডাঙৰ সংখ্যাটো আছে x ইয়াৰ আঠ গুণ মানে 8x ঠিক আছে তো মই যে y স্কোৱাৰ মানে কিমান পাইছো 8x আৰু সসন এই y স্কোৱাৰ জায়গাত মই 8x টো বহাব পাৰিম নে নিশ্চয় মই হে মই লিখিম এতিয়া এটো মই 2 বুলি নামকৰণ কৰি দিছো 1 আৰু 2 পৰা মই যদি লক্ষ্য কৰি দিয়া পাম x স্কোৱাৰ মাইনাস y স্কোৱাৰ জায়গাত লিখিলো মই 8x equal 180 ই আদর্শ রূপত নাই আদর্শ রূপ আছে মানে ax স্কয়ার প্লাস bx প্লাস c equal 0 নহয় না এটো রূপত নাই কি কৰিব লাগিব মই x স্কয়ার মাইনাস 8x এই 180 টো সমান চিহ্নৰ ইফালে লৈলো মাইনাস 180 equal 0 আৰু ই আদর্শ রূপ লাগিব তেতিয়া আমি নিম্ন যেটো সমীকরণ পালো এটো পালো x স্কয়ার মাইনাস 8x মাইনাস 180 ইকুয়াল 0 এতিয়া এটো তোমালোকে উৎপাদক বিশ্লেষণে হোক বা বৰ্গমূল পূৰণে হোক বা দ্বিঘাত সূত্ৰ প্ৰয়োগ কৰি কৰিব পাৰে আৰু উৎপাদক বিশ্লেষণ কৰিবলৈ সহজ হয় কাৰণ ডাঙৰ সংখ্যা থাকিলে আমাৰ উৎপাদক বিশ্লেষণ বেছি সহজ হয় গতিকে তোমালোকে এটো উৎপাদক বিশ্লেষণ পদ্ধতিৰে সমাধান কৰিবা আৰু তলত দি থোৱা নম্বৰৰ তোমালোকে এই সমস্যাটো প্ৰেৰণ কৰিবা ধন্যবাদ